হাই হ্যালো দোস্ত নমস্কার, মোৰ নাম বিকাশ থান, মোৰ ইউটিউব চেনেল আছে বিকাশ ব্লগ আৰু এইফালে আছে ঋষিকেশ, এইখন হৈছে লোকেল ধাবা ৰাণী। আজি আমি আহিছোঁ লোকেল ধাবা জুহাল লোকেল ধাবালৈ আৰু ৰাণীত আছে যিহেতু, চ' আমি আজি ইয়াতে কি কি খাম আপোনালোকক দেখাম, আপোনালোকে অকল ভিডিঅ'টো চাই থাকিব দেই শেষলৈ। আমি পোনপ্ৰথমে অৰ্ডাৰ কৰিছোঁ গাহৰি, কিন্তু গাহৰি ভিডিঅ'টো আপোনালোকক দেখাব পৰা নাছিলোঁ, কিন্তু শামুক, এয়া হৈছে শামুক আৰু সঁচাকৈ ফাৰ্ষ্ট টাইম লাইফত প্ৰথমবাৰ বাবে খাইছোঁ শামুক, সঁচাকৈ বহুত ভাল লাগিছে। আৰু ইয়াৰ প্ৰাইচ হৈছে 120 টকা, অৰ্থাৎ গাহৰি প্লেটটো 120 টকা আছিল আৰু এই শামুকৰ প্লেটটো 120 টকা। শামুক খাই খাই শেষে কৰা মানে ফাৰ্ষ্ট টাইম খাইছোঁ। মাটি দালি, মাটি দালিৰ লগত শামুক মজা হৈছে। পলু পলু খাম আৰু ফাৰ্ষ্ট টাইম মই এক্সপিৰিয়েঞ্চ ল'ম পলু কেনেকুৱা লাগে। মজা, নিচিলা মাছ খাই পাইছেনে? নিচিলা মাছ, নিচিলা মাছৰ নিচিনা সোৱাদ, কি সোৱাদ! পলু ভাই খাই পোৱা নাছিলোঁ লাইফত ফাৰ্ষ্ট টাইম, শামুক খাই পোৱা নাছিলোঁ লাইফত ফাৰ্ষ্ট টাইম। আজি জুহাল লোকেল ধাবাত আহি কেনে ফুড এক্সপিৰিয়েঞ্চ লৈছোঁ, সঁচাকৈ ভাল লাগিছে। আপোনালোকে আহিব পাৰে জুহাল লোকেল ধাবাৰ ৰাণীত, সঁচাকৈ ভাল লাগিছে। পলু এই প্লেটখনৰ দাম হৈছে 120 টকা, সঁচাকৈ ইমান কম পলু প্লেটতে 120 টকা, আপোনালোকে হয়তো গমেই পাইছে 120 টকা এই প্লেটৰ প্ৰাইচটো। সঁচাকৈ ভাল লাগিছে খাই, যিমান যি নহওক কিয় আপোনালোকে আহিব জুহাল লোকেল ধাবাত এবাৰ খাবলৈ। মই দেখিলে কেনেকুৱা নিচিনা লাগে চাওক, এবাৰ খাব ঋষি কেনেকুৱা সোৱাদ? পলু শেষে কৰি দিলা তুমি, এটা আছে শামুকো শেষে কৰি দিলা, মজা। আমি এতিয়া শামুক খালোঁ, গাহৰি খালোঁ, পলু খালোঁ আৰু এতিয়া আমি ভাত অৰ্ডাৰ দিছোঁ, মানে ভাতটো ভেজ থালি, কাৰণ ইমানবিলাক বস্তু খাব নোৱাৰে। ইয়াতে ভাতৰ থালি হৈছে 60 ৰুপিজ, মানে ভেজ থালি। ইয়াতে থলুৱা মানে যিকোনো থলুৱা একদম খাদ্য একদম আপোনালোকে এবাৰ খাই চাব পাৰে আহি, বেছি দাম নহয়। আপোনালোকে বজাৰ দিছে ঋষিকেশে, এয়া মানে ভাতৰ কাৰণে এতিয়া ভাত আহিব। এতিয়া আমাৰ ঋষিকেশে মানে মোবাইল টিপি আছে, ভাতটো অহা নাই, মানে ভাতটো অহা সময় লাগে, মানে এতিয়া মোবাইলটো টিপি আছে। এয়া আমাৰ ভাতৰ থালি আহি গ'ল 60 ৰুপিজৰ থালি, চাওকচোন সঁচাকৈ ভাল লগা এখন থালিখন, কি ধুনীয়াকৈ সজাইছে, গোটেইখিনি থলুৱা খাদ্য একদম। আপোনালোকে আহিব জুহাল লোকেল ধাবালৈ কেতিয়াবা ৰাণী ফেলে আহিলে। জুহাল লোকেল ধাবাৰ এক্সপিৰিয়েঞ্চটো কোৱা কেনেকুৱা, ৰাণীত আহি সোৱাদ কেনেকুৱা হৈছে? ভাল লাগিছে দেই, গৰম গৰম ভাত। আমি এতিয়া খাওঁ, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, এতিয়া আমি দেখাব নোৱাৰোঁ এয়া। মই এতিয়া ভাত খোৱা শেষে হৈ গৈছে, ৰিচি দিছে খাই আছে, মজা। আপোনাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে মোক জনাব। ইমান দূৰৰ পৰা আহিলোঁ লোকেল ধাবাত, লোকেল ফুড খালোঁ বহুত কিবা কিবি, আৰু লগতে একদম মানে থলুৱা খাদ্য, মচলা পাতি ইমান এটা নাই, কোনো অনিষ্ট নকৰে, ভাল খানা, চব মানে লোকেল খানা ইয়াৰে, আৰু অনলি 60 ৰুপিজ, 60 টকা। আপোনালোকে আহিব, ট্ৰাই কৰিব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকে এনেকুৱা ফুড বা যিকোনো ভিডিঅ' আপোনালোকে মোৰ চেনেলত পাই থাকিব। বাই বাই।